ছ'চিয়েল মিডিয়াত বনজুইৰ দৰে বিয়পি পৰা এটা ভিডিঅ'। লাইনত থিয় হৈ থকা এগৰাকী মহিলা অশালীন ব্যৱহাৰ কৰিছে মাস্ক পৰিধান কৰা এজন লোকে। কোনো ধৰণৰ ভিৰ নাই যদিও লোকজন যিমান পাৰে কাষ চাপিছে মহিলাগৰাকীৰ। ইয়াৰ পাছতে অশালীন কাৰ্য। এই সকলো দৃশ্য বন্দী হৈছে কোনো লোকৰ কেমেৰা। এই ঘটনা ডিব্ৰুগড় চহৰৰ থানা চাৰিআলিৰ ভাৰতীয় ষ্টেট বেংকৰ কাউণ্টাৰৰ লাইনত থিয় হৈ থকাৰ সময়তে এগৰাকী ভদ্ৰ মহিলাৰ ওপৰত কুকৰ্মৰে অশালীন কাৰ্য কৰাৰ প্ৰচেষ্টা চলাইছে এজন লোকে। দিন দুপৰতে বহুলোকৰ মাজতে বিকৃত মানসিকতাৰ পৰিচয় দি অতি সংগোপনে অশালীন কাৰ্যৰ প্ৰচেষ্টা মানুহজনৰ। অৱশ্যে লোকজনৰ এনে কুসন্ধিৰ বিষয়ে গম পোৱা নাই ভদ্ৰ মহিলাগৰাকীয়ে। কিন্তু তাৰ মাজতে এই কুকৰ্মৰ দৃশ্য বন্দী কৰি ছ'চিয়েল মিডিয়াত প্ৰচাৰ কৰিলে কোনোবাই। তাৰ পাছতেই সৰ্বত্ৰ প্ৰতিক্ৰিয়া দেখা গৈছে। ইতিমধ্যে আইন শৃংখলাৰ বিশেষ আৰক্ষী সঞ্চালক জি পি সিঙে টুইটযোগে প্ৰতিক্ৰিয়া প্ৰকাশ কৰাৰ লগতে ডিব্ৰুগড় আৰক্ষীক সমগ্ৰ ঘটনাৰ তদন্ত কৰিবলৈ নিৰ্দেশ দিছে। ইফালে এই ঘটনাৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কেইবাটাও নাৰী সংগঠনে। প্ৰশাসনক দাবী জনাইছোঁ যে 24 ঘণ্টাৰ ভিতৰত তেওঁক কৰেক্ট কৰক, নহ'লে আমি আইন হাতত ল'বলৈ বাধ্য হ'ম। যিহেতু থানা চাৰিআলি সদৰ থানা নিচে কাষতে ইমান ডাঙৰ ঘটনা এটা ঘটিছে আৰু এইটো ঘটনাই নহয়, ঘটনা ঘটিয়ে থাকে। যদি মহিলাই নিৰাপত্তা নাপায়, ATM-লৈও আহিব নোৱাৰে, বেংকলৈ আহিব নোৱাৰে, ক'তো যদি আহিবই নোৱাৰে, তেওঁ একো এটা নিৰাপত্তাই নাই, তেওঁলোকে তেতিয়াহ'লে প্ৰশাসন থাকি কি লওক? যদি প্ৰশাসনে 24 ঘণ্টাৰ ভিতৰত নধৰে তেতিয়াহ'লে আমি আইন হাতত লওক। আৰু এটা কথা, তেওঁলোকে অকল ধৰিলেও নহ'ব, প্ৰশাসনে যেনেকৈ এই প্ৰথমবাৰ লকডাউনত যিধৰণে মানুহ ওলালে পিটিছিলে, সেইধৰণে এনেকুৱা লম্পট ব্যক্তিবোৰ তেনেকুৱা ৰাজহুৱা স্থানত পিটিব লাগিব, তেতিয়াহে এনেকুৱা দুৰ্ভাগ্যজনক ঘটনাবোৰ নঘটিব। আমাৰ অতিকৈ লজ্জাজনক হৈছোঁ, এনেকুৱা ঘটনাবোৰ বাৰে বাৰে হৈ থাকে, আজি এবাৰ নহয় দুবাৰ নহয়। এতিয়া অলপ দিনৰ আগতে যিটো সঞ্জীৱনীত ঘটনা ঘটিছিলে, দ্বিতীয় দিনাখনে হ'লগৈ এইটো AMC-ত, তেতিয়াহ'লে আমাৰ নিৰাপত্তা আছে ক'ত? এটাক দেখি আৰু এটা দেখোন বেছিকৈ ঘটনা ঘটে। সেই গতিকে প্ৰশাসনক আমি অনুৰোধ জনাইছোঁ যে তেওঁলোকে তেনেকুৱা লম্পটক ধৰি পেলাই গোটেই ৰাজহুৱা স্থানত তেওঁলোকক শাস্তি দিয়া ব্যৱস্থা কৰে যেন। তেওঁলোকে এই প্ৰশাসনৰ বহুত দুৰ্নীতিও চলে, সকলো প্ৰশাসন তেনেকুৱা নহয়, কিছুমান বহুত দুৰ্নীতি চলে, সেই দুৰ্নীতি চলাই পেলাই তেওঁলোকক এৰি দিয়ে। এনেকুৱা ব্যক্তিক ৰাজহুৱা স্থানত তেওঁলোকে মানে প্ৰশাসনে শাস্তি দিয়ক, আৰু তেওঁ যাতে ভৱিষ্যতলৈও তেনেকুৱা মহিলাক দেখি তেওঁলোকৰ যিটো উত্তেজিত হয় সেইটো যাতে লিংগ ছেদ কৰে, তেতিয়াহে এনেকুৱা দুৰ্ঘটনাবোৰ নাইকিয়া হ'ব। ব্যুৰো ৰিপৰ্ট, নিউজ নেক্সট।